নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম মোৰ এই ইউটিউব চেনেলত। মই আছোঁ বৰ্তমান আজি তেজপুৰত আৰু মই আহিছোঁ তেজপুৰৰ পৰা প্ৰায় 5 কিলোমিটাৰ পশ্চিম ফালে অৱস্থিত দ্য পৰ্বতীয়া গাঁৱৰ দ্য পৰ্বতীয়াৰ তোৰণ চাবলৈ। আপুনি হয়তো জানি আচৰিত হ'ব যে এই তোৰণখন অসমৰ ভাস্কৰ্যৰ সকলোতকৈ পুৰণি ভাস্কৰ্য নিদৰ্শন। আপুনি বৰ্তমান মোৰ পিছফালে দেখিছে এই যে শিলৰ তোৰণখন আছে, এই তোৰণখনেই হৈছে দ্য পৰ্বতীয়াৰ শিলৰ তোৰণ। আৰু আজি আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম এই তোৰণখনৰ বিষয়ে আপুনি জানিবলগীয়া কিছু কথা। তেজপুৰ চহৰৰ পৰা পশ্চিম দিশে প্ৰায় 5 কিলোমিটাৰ দূৰত দ্য পৰ্বতীয়া অঞ্চলত আছে দ্য পৰ্বতীয়াৰ বুৰঞ্জী প্ৰসিদ্ধ শিলৰ তোৰণখন। গছ গছনিৰে ভৰা এখন সুন্দৰ উদ্যানৰ মাজত অৱস্থিত এই তোৰণখনৰ চৌপাশৰ পৰিৱেশ বৰ ধুনীয়া। উদ্যানখনৰ চৌপাশে খোজকাঢ়িব পৰাকৈ এটা ৰাস্তা নিৰ্মাণ কৰি ৰখা হৈছে। এই প্ৰাচীন শিলৰ তোৰণখন অসমত বৰ্তমানলৈকে উদ্ধাৰ হোৱা স্থাপত্যশিল্পৰ প্ৰাচীনতম নিদৰ্শনৰূপে চিনাক্ত কৰা হৈছে। 1921-22 চনত ভাৰতীয় পুৰাতত্ত্ব জৰীপ বিভাগে কৰা খনন কাৰ্যৰ পৰা দ্য পৰ্বতীয়াৰ উদ্ধাৰ হৈ শিলৰ মন্দিৰৰ ওপৰত আহোম যুগত শিল আৰু ইটাৰে নিৰ্মিত এই দেৱালয়ৰ গাঁথনি। এই কীৰ্তিচিহ্নটো প্ৰাচীন কীৰ্তিচিহ্ন তথা পুৰাতাত্ত্বিক স্থান আৰু অৱশেষ অধিনিয়ম 1958 অনুসৰি ৰাষ্ট্ৰীয় সম্পদ হিচাপে ঘোষণা কৰা হৈছে। এই স্থানৰ অতীজতে শিৱ আৰু বিষ্ণুৰ মন্দিৰ আছিল বুলি অনুমান কৰা হৈছে। দ্য পৰ্বতীয়া শিলৰ তোৰণখনৰ স্তম্ভ দুটা আৰু ওপৰত পথালিকৈ দিয়া শিলচটাত মূৰ্তি আৰু ফুল কটা আছে। স্তম্ভ দুটাৰ উচ্চতা প্ৰায় 5 ফুট 3 ইঞ্চি আৰু বহলে প্ৰায় 1 ফুট 4 ইঞ্চি। একেদৰে ওপৰত শিলচটা দীঘলে 5 ফুট 9 ইঞ্চি আৰু বহলে 1 ফুট 3 ইঞ্চি। অসমৰ আটাইতকৈ পুৰণি আৰু সূক্ষ্ম ভাস্কৰ্য শিল্পৰ চানেকি থকা এই তোৰণখনত গুপ্ত যুগৰ আদি স্তৰৰ ভাস্কৰ্যৰ বৈশিষ্ট্য বিৰাজমান। তোৰণখনৰ স্তম্ভ দুটাত হাতত মালা লৈ থকা গংগা আৰু যমুনাৰ মূৰ্তি খোদিত কৰা আছে। শিলৰ দুৱাৰখন মাজত কুণ্ড থকা এচটা ডাঙৰ শিলৰ সন্মুখত অৱস্থিত। পঞ্চম ষষ্ঠ শতিকাত নিৰ্মিত এই তোৰণখনৰ ভাস্কৰ্য অসমৰ সবাতোকৈ প্ৰাচীন ভাস্কৰ্যকৰ্ম বুলি ঠাৱৰ কৰা হৈছে। দ্য পৰ্বতীয়াৰ কেইবা ঠাইতো আন আন শিলৰ মূৰ্তি আছে। ইয়াৰ ভিতৰত বিষ্ণু, ভৈৰৱ আৰু হৰগৰিৰ মূৰ্তিয়ে প্ৰধান। বন্ধুসকল, আপোনাৰ ঘৰ যদি তেজপুৰত নাইবা আপুনি যদি তেজপুৰ ফুৰিবলৈ অহাৰ কথা ভাবিছে তেনেহ'লে দ্য পৰ্বতীয়াত অৱস্থিত এই তোৰণখন চাবলৈ নাপাহৰিব, কাৰণ এই তোৰণখন অসমৰ ভাস্কৰ্যৰ সকলোতকৈ পুৰণি ভাস্কৰ্যৰ নিদৰ্শন। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আপুনি যদি এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অন কৰি ল'ব, আৰু আপুনি যদি এই ঠাইলৈ আগতে আহিছে তেনেহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।